আগস্ট 2023 চন সময় সন্ধিয়া 6:04 ইসরোয়ে জুনবাইলৈ প্ৰেৰণ কৰা চন্দ্ৰযানে সফল অৱতৰণ কৰিছিল চন্দ্ৰৰ বুকুত চমকিত হৈ পৰিছিল সমগ্ৰ বিশ্ব চন্দ্ৰৰ বুকুত অৱতৰণ কৰাৰ পিছৰে পৰা এটাৰ পিছত এটাকৈ সফলতাৰ বাৰ্তা দি আহিছে চন্দ্ৰযানে এইবাৰ চন্দ্ৰযানে পুনৰ কৰিলে ছফ্ট লেণ্ডিং 40 centimeters ওপৰলৈ উঠি পুনৰ ছফ্ট লেণ্ডিং কৰে চন্দ্ৰযানে প্ৰায় 30-40 centimeters নিলগত পুনৰ অৱতৰণ কৰে বিক্ৰম লেণ্ডাৰে বিক্ৰম লেণ্ডাৰে দ্বিতীয়বাৰৰ ছফ্ট লেণ্ডিঙৰ ভিডিঅ' প্ৰেৰণ কৰে ইছৰোৱে এই সন্দৰ্ভত টুইটাৰ যোগে প্ৰকাশ কৰা তথ্যমতে ভাৰতীয় সময় অনুসৰি 2 ছেপ্টেম্বৰৰ নিশা 9:20ৰ পৰা 9:22ৰ ভিতৰত বিক্ৰম লেণ্ডাৰে দ্বিতীয়বাৰৰ বাবে চন্দ্ৰৰ বুকুত ছফ্ট লেণ্ডিং কৰে বিক্ৰম লেণ্ডাৰে আনকি ছফ্ট লেণ্ডিঙৰ পূৰ্বৰ আৰু পিছৰ ফটোও প্ৰেৰণ কৰে অকল সেয়াই নহয় বিক্ৰম লেণ্ডাৰে 25 আগষ্ট আৰু 3 ছেপ্টেম্বৰৰ নিজৰ পজিচনৰ ফটো প্ৰেৰণ কৰে কিন্তু বিক্ৰম লেণ্ডাৰে দ্বিতীয়বাৰ ছফ্ট লেণ্ডিং কৰিবলগীয়া হ'ল কিয় এয়া আছিল বিক্ৰম লেণ্ডাৰ ভৱিষ্যতে পৃথিৱীলৈ উভতাই অনা আৰু মানৱ যান প্ৰেৰণৰ নমুনা মাত্ৰ কিয়নো জুনবাইলৈ মানৱ যান প্ৰেৰণ কৰিলে চন্দ্ৰৰ বুকুত বিক্ৰম লেণ্ডাৰৰ দৰে চিৰদিনৰ বাবে ৰখাই থ'ব নোৱাৰিব মানৱ যান পুনৰ পৃথিৱীলৈ উভতাই আনিব লাগিব ইছৰোৱে ঘোষণা কৰা মতে চন্দ্ৰ পৃষ্ঠত আজি নিশা 8 বজাৰ পৰা শ্লিপিং মুডলৈ যাব লেণ্ডাৰ বিক্ৰম পুনৰ সূৰ্যৰ পোহৰ নোপোৱালৈ শ্লিপিং মুডত থাকিব লেণ্ডাৰ বিক্ৰম ইছৰোৰ আশা 22 ছেপ্টেম্বৰত পুনৰ সূৰ্যৰ পোহৰ পৰিব চন্দ্ৰ পৃষ্ঠত সূৰ্যৰ পোহৰ পাই চাৰ্জ লৈ পুনৰ সক্ৰিয় হৈ উঠিব লেণ্ডাৰ বিক্ৰম এই আশাৰে ইছৰোৱে দেওবাৰে প্ৰকাশ কৰিছে যে বিক্ৰম লেণ্ডাৰ সৌৰ শক্তিৰে সম্পূৰ্ণ চাৰ্জ হৈ আছে যদি 22 ছেপ্টেম্বৰলৈ বিক্ৰমত এই চাৰ্জ থাকে তেনেহ'লে নিজে নিজে সক্ৰিয় হৈ উঠিব বিক্ৰম লেণ্ডাৰ সমগ্ৰ ভাৰতবাসীয়ে অতি আশাৰে বাট চাই ৰ'ব 22 ছেপ্টেম্বৰলৈ যাতে বিক্ৰম পুনৰ সক্ৰিয় হৈ উঠে স্মৰণযোগ্য চন্দ্ৰত 14 দিনৰ বাবে একেৰাহে দিন আৰু একেৰাহে ৰাতি হৈ থাকে 22 ছেপ্টেম্বৰত চন্দ্ৰত ৰাতি পুৱাব সূৰ্যৰ পোহৰে পুনৰ বিক্ৰম লেণ্ডাৰক নতুন শক্তি দিব এয়াই ভাৰতবাসীৰ একান্ত আশা নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট